সুপ্রভাত, বৰ সংবাদৰ সৈতে চতিয়তমান মজাকি লৈছো সবিশেষ বাতৰিসমূহ। জিৰিবামত ভয়ংকৰ হিংসাত্মক ঘটনা, আৰক্ষীৰ গুলীত 11 গৰাকী কুকিৰ মৃত্যু, 2 CRPF জোৱানো আহত। পৰৱৰ্তী বাতৰি, ভূমি অধিকাৰৰ দাবীত উত্তাল প্ৰতিবাদ পলাশবাৰী চক্ৰ বিষয়ৰ কাৰ্যালয়। আইনখনৰ কাৰণে মানুহ আমি গোট খাব লগা হ'ল, সেই কথাটো আপোনালোকৰ আগত কৈছোঁ যে অসম চৰকাৰে বসুন্ধৰা আঁচনিৰ আধাৰত এই ৰায়তীসকলক মাতি দিবলগীয়া বেলেগ কোনো কথা নাই। এখন যিটো লেণ্ড ল' আছে, মই আপোনালোকৰ আগত দেখুৱাই দিছোঁ যে ইয়াত যিখন টেনেঞ্চি এক্ট আছে, 1971 চনৰ টেনেঞ্চি এক্টৰ মতে ৰায়তসকলে এখন দৰখাস্ত দিব লাগে SDC অফিচ বা DC অফিচত, আৰু DC অফিচত তাৰপিছত নটিছ যাব জমিদাৰলৈ, জমিদাৰে খাজানাৰ 50% আমি যেতিয়া আমি জমা দিব লাগিব চৰকাৰৰ ঘৰত, খাজানাৰ 50% জমা দিলেই 1971 চনৰ যিখন টেনেঞ্চি এক্ট সেইখনৰ আধাৰত এই মানুহখিনিৰ মাটি পত্তা হ'ব। এখন আইন এখন আছে, চৰকাৰে নতুনকৈ ঘোষণা কৰি থাকিবলগীয়া একো নাই তাত, 1971 চনতে এখন আইন হৈ গৈছে। গতিকে আইন হোৱা বস্তুটোত আকৌ নতুন মানুহখিনিক আকৌ নতুনকৈ কথা ক'বলগীয়া নাই, আৰু গোটেইবিলাক মানুহৰ যিবিলাক মানুহ তাতে জমিদাৰৰ আণ্ডাৰত আছে গোটেইবিলাক মানুহৰ ৰায়তী খতিয়ান আছে তাত, আৰু বহুতৰ আবণ্টন পৰ্তা আছে। আৰু এটা আমি কথা এইখিনি সময়তে ক'ব বিচাৰোঁ যে বসুন্ধৰা আঁচনিৰ জৰিয়তে যে দিব বিচাৰিছে সেইটো হ'ল এলটমেণ্ট, আমি সেইটো বিচৰা নাই। আমাৰ যুগ যুগ ধৰি যিবিলাক মানুহে মাটি দখল কৰি আছে সেই মানুহবিলাকক তাত ছেটলমেণ্ট অপাৰেশ্যন কৰিব লাগে। ছেটলমেণ্ট অপাৰেশ্যন মানে ভূমি জৰীপৰ যিটো ব্যৱস্থা, আৰু যোনে যেনেকৈ দূৰত দখল কৰি আছে তাক বিনা পইচাত সেই মানুহখিনিক মাটিত দিব লাগে। সেই সাধাৰণ দুখীয়া আমাৰ থলুৱা জনগোষ্ঠীয় মানুহবোৰৰ হাতত পইচা নাথাকে, সেই মানুহবোৰে চৰকাৰে যিটো দাম ভেলু নিৰ্ধাৰণ কৰিছে আবণ্টন পত্তা দিয়াৰ নামত, বা এই যিটো যিখন এই বসুন্ধৰা আঁচনিৰ নামত, সেই সাধাৰণ দুখীয়া কৃষক এজনে চৰকাৰৰ ঘৰত সিমানখিনি প্ৰিমিয়াম জমা দি কেতিয়াও লাখ লাখ টকা প্ৰিমিয়াম জমা দি কেতিয়াও মাটি ল'ব নোৱাৰে। এইটো সাধাৰণ মানুহৰ পৰা মাটি কাঢ়ি লোৱাৰহে উপায়, সাধাৰণ মানুহক মাটি দিয়াৰ উপায় নহয়। গতিকে সেইটো আমি বিৰোধিতা কৰিছোঁ, আৰু আইনগতভাৱে এই ৰায়তসকলে মাটি পাব লাগে, সেই কথাখিনি আপোনালোকৰ আগত জনাইছোঁ। সিমান পৰৱৰ্তী বাতৰি, হোজাইত সংঘটিত হৈছে অপহৰণৰ দৰে জঘন্য ঘটনা। লগৰে সৈতে ৰঙৰ কাম কৰিবলৈ গৈ বিপদত এজন যুৱক, ভুক্তভোগী পৰিয়ালক 5 লক্ষাধিক টকাৰ মুক্তিপণ বিচাৰি হেঁচা দুৰ্বৃত্ত। ঘটনাটো ঘটনা হোৱা থাকক মানে মেৰা ভাই হে আৰু দু আদমী আৰু হে, তিন আদমী টোটেল লৈ গিয়া থাক কাম কৰণে কলকাতা মে, মোলাকি ৰং কা কাম কৰণে যা ৰা হওঁ, তিন আদমী কা কাম কৰণে গিয়া তো দু আদমী তো ইয়াৰ পৰা আ গিয়া, ওৱাঁ সে পইচা লেকৰ 5 লাখ ৰুপয়া লেকৰ ইয়াৰ পৰা আ গিয়া, এলোক यहाँ पर 5 लाख रुपये लेके आ गया, उसको था पता नहीं मेरे भाई को। 20 दिन आज हो गया, फ़ोन नहीं लग रहा है, तो हम राजा के घर में गया है, राजा देख रहा नहीं है, राजा भाग गया है। फिर शाम को रात को गया नहीं है, सुबह हमको उसको रेल गेट जो है दो नंबर रेल गेट के हमको उसको मिला है, उसको हम बैठा के लाया, बाइक में बैठा के ला के पूछा जो कहाँ है मेरा भाई, कहाँ है पता है, तो हमको लेके गया जो एक आदमी और है आसामी आदमी उसके घर में हमको लेके गया, बात कराया, बात कराने के बाद मेरे भाई से बात कराया, वो तो बोलते हैं ठीक है हम से पैसा भेजो तुम लोग, तब हम जाके इसको छोड़ेगा। 5 लाख रुपये और डिमांड किया है वो लोग, 2 घंटे का अभी टाइम दिया है वो लोग फोन। हाँ, मेरा भाई का नाम ऐसे तो संजय सा नाम है, उसको ऐसे बुलाता है अजय। कौन सा कंपनी में काम करने गया था? वो रंग का काम करने गया था, कंपनी नहीं बिल्डिंग का काम करने गया था रंग का। 2 घंटे में पैसा देना, अब वो अभी फिर फोन आया बोलता है 2 घंटे पैसा भेजो नहीं तो हम उसको मार के फेंक देगा, कलकत्ता से फोन आया। हाँ, किसका साथ में काम में गया था? ओ, राजा के साथ गया था, और एक गया था आपका ए नाम से गया था आपका, नाम तो आपको दिखा देते हैं, ए नाम से गया था, उस ए नाम जो असामी से उनका नाम है, और जो कलकत्ता से फोन है इस नंबर से आया है। प्रशासन को जाना है, पुलिस को जाना है आप लोग? हम तो एप्लीकेशन लिख के दिए हैं आज सुबह में 2 बजे करीब, एप्लीकेशन लिख के हम दे दिए हैं सर को, एप्लीकेशन आपका ये है। हो जाए थाना में हम देकर आए हैं एप्लीकेशन लिख कर, सर बोला है ठीक है तुम जाओ हम करेगा कार्रवाई। इपिने निखा अवैध ड्रग्स विरुद्ध गोलकगंज आरक्षीर अभियान जब्द करिले बृहत परिमाणर सन्देहजनक ब्राउन सुगार सह दुजनक आटक। परवर्ती बातरी, खिलंजिया अखमियार अस्तित्व सुरक्षार बाबे शीघ्रे अखमत एखन शक्तिशाली भूमि आईन प्रणयন, অসমৰ 6 জনগোষ্ঠীৰ অতি শীঘ্ৰে জনজাতিকৰণৰ মৰ্যাদা প্ৰদান, অসমৰ বিদেশী চিনাক্তকৰণৰ ভিত্তিবৰ্ষ ভাৰতবৰ্ষ অন্যান্য ৰাজ্যৰ দৰে 1951 চন তৎকালীনভাৱে অসমত থকা অবৈধ বাংলাদেশী নাগৰিকসকলৰ চিনাক্তকৰণ প্ৰক্ৰিয়া
क्षिप्रकर बहिष्कार व्यवस्था और अति शीघ्र आंतराज्यिक पत्र आदि पाँच दफिया दाबी त्रिशा जतियों जनगोषी संगठने एकत्रित प्रतिबाद कार्यसूची आरम्भ है शिवसगर বিদেশী বোজা আমার অসমে লবলগিয়া হব এই বিদেশী বিদেশীর বোজা লওয়ার ফলত অসমত যে আমার প্রভাব পড়ব আমার নবপ্রজন্মসকলের উপর আমার আহিবলগিয়া প্রজন্মসকলের উপর যে প্রভাব পড়ব এই প্রভাব সরকার দায়বদ্ধ হয় না সরকারখনে এইবিলাক বস্তু চকু দিব লাগে সরকারখনে আমি যে বারে বারে খিলঞ্জিয়াই যে নিজের মাটির অধিকার নিজের অস্তিত্ব রক্ষার অধিকারের কারণে আমি যে মাত মানি থাকি জয় জনগোষ্ঠী সংগ্রামী আমি ইমান মাত্র দি থাকব লাগে বারে বারে আমি দিল্লীর প্রতিবাদ করব লাগে অসমত প্রতিবাদ করব লাগে তেওঁলোকে ছয় জনগোষ্ঠী ইলেকশনে যেনা মানে তেওঁলোকে খবৰৰ আৰৰ খবৰ ব্ৰেকিংৰ হুলস্থুলৰ মাজত ৰৈ যোৱা সমাজৰ নেতিবাচক বহু খবৰ ৰাজনীতিৰ পৰা সমাজনীতিলৈ খেল জগতৰ পৰা কৃষি খণ্ডলৈ ছবি জগতৰ পৰা সাহিত্য চৰ্চালৈ বৰাক ব্ৰহ্মপুত্ৰৰ লগতে উত্তৰ পূবৰ হাতভনী সামৰি অসমৰ সংবাদ জগতত নতুন সংযোজন অসম নৰ্থ ইষ্ট নিউজ লাইভ 24x7